এইটো এনেকুৱা অৱস্থা হৈছে, ছয় মাহ হৈ গ'ল, ছয় মাহ পাৰ হৈ গৈছে, এনেকুৱা অৱস্থা, বানপানীৰ পৰা এনেকুৱা অৱস্থা। ৰিভাৰিঙৰ কাম আহিছিল, 54 লাখ টকাৰ কাম আহিছিল, আমিনুল নামৰ এটা ঠিকাদাৰে পাইছিল, আমি শুনা পাইছোঁ তেখেতে আৰু বেলেগ ঠিকাদাৰৰ কাছে বিক্ৰী কৰিছে 28 লাখ টকাৰ। এতিয়া কাম একো কৰা নাই, তেখেতে কাম কৰা নাই, আমাৰ ৰাস্তা ঘাটৰ অৱস্থা এনেকুৱা হৈছে, ল'ৰা ছোৱালী যাব নোৱাৰে, এনেকুৱা অৱস্থা হৈ গৈছে, স্কুলত যাব নোৱাৰে, কাষতে এটা বিদ্যালয় আছে, স্কুল আছে, ইয়াতে ল'ৰা ছোৱালী এইখিনিত যাওঁত খুব দিগদাৰ হৈছে, গাড়ী মটৰ একো নাযায়, এনেকুৱা ৰাস্তাটো আমি এইটোৱেই বিচাৰোঁ যে আমাৰ ৰাস্তাটো সোনকালে ভাল হ'ব লাগে। কামে কৰা নাই, কাম কৰিলেহে দুৰ্নীতি নহ'ব, কামে কৰা নাই।